Hello guys, আজি ভিডিঅ'টোত আমি শিকিম আপোনালোকে কেনেকৈ ক্লিকবেট এখন থাম্বনেল বনাব পাৰিব যোনখন থাম্বনেল দেখা পালে আপোনালোকে সো প্ৰথমতে আপোনালোকে প্লে ষ্টৰত গৈ পিকচাৰ লেব বুলি লিখিব লিখাৰ পিছত তো পিকচাৰ লেবটো মই ইনষ্টল কৰি ল'ব আপোনালোকে ইনষ্টল নাই কৰা যদি আপডেট কৰি ল'ব যদি আপোনালোকৰ অলৰেডি আছে তো মই আপডেট আহিছে যেতিয়া মই আপডেট কৰি লৈছোঁ আৰু তাৰপৰা পিক্সেল লেবটো ওপেন কৰিব ওপেন কৰাৰ পিছত ওপৰত যোন দুডাল থ্ৰী ডট আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইমেজ সাইজত ক্লিক কৰি ইউটিউব থাম্বনেলত ক্লিক কৰি ওকে কৰি দিব তাৰপৰা তলত যাব তলত দেখিব ফ্ৰম গেলেৰী তাত ক্লিক কৰাৰ পিছত মানে এখন মই হেৰি লৈ লৈছোঁ ইয়াত বেকগ্ৰাউণ্ড এখন দি ল'ব লাগিব এই বেকগ্ৰাউণ্ডখন আপোনালোকে সাৰ্চ কৰি দিব গেমিং বেকগ্ৰাউণ্ড বুলি তেতিয়া পাই যাব পিছত গম পাব আৰু দেখাই দিম মই তো এখন লৈ লৈছোঁ মোৰ ভাল লাগিছে যিহেতু তো তাৰ পৰা আকৌ ইয়াত লিখি দিব থাম্বনেল বুলি তো এনেকৈ যেনেকৈ বনায় আৰু আপোনালোকে তেনেকৈ বনাব লাগিব মই যোনটো দেখালোঁ যে প্ৰথমত তেনেকৈ বনাইছোঁ তো লিখিলোঁ তাৰপৰা মই এইখনত কালাৰ লগাব লাগিব এতিয়া কালাৰত গৈছোঁ কালাৰ অপশ্যনত কালাৰটো ক্লিক কৰি মই ইয়াত বেকগ্ৰাউণ্ড এটা লৈছোঁ ব্লেক তো এইটো ভাল লাগিছে আৰু তো ভিডিঅ'টো দীঘলীয়া হ'ব গৈ আছে তো আপোনালোকে যদি ইউটিউবত 100% কাম কৰিব গৈছে তো তেতিয়া এইটো ভিডিঅ' চাই থাকক তেতিয়া আপোনালোকে চেছ হ'ব লাগিব কাৰণ থাম্বনেলখন দেখিলে মানুহে ক্লিক কৰে তো ইয়াত মই এতিয়া লিখি দিম দেখিছে আৰু মই বনাইছোঁ ফ'ল' কৰি গৈ থাকক তো মোবাইল কেনেকৈ বনাব ঠিক আছে মই ইয়াত লগাই দিছোঁ এতিয়া আৰু তো যদি স্পীড হৈছে অলপ শ্ল'কৈ চাই ল'ব আপোনালোকে তো ধুনীয়াকৈ বুজিব পাৰিব আৰু ইয়াত মই কালাৰটো পচন্দ হোৱা নাই ফন্টটো পচন্দ হোৱা নাই বেলেগ এটা লগাইছোঁ ঠিক আছে তো এতিয়া কালাৰ এটা লগাব লাগিব আৰু তো কালাৰ এটা লগাইছোঁ দেখিছে আৰু তো মোৰ বেকগ্ৰাউণ্ডটো পচন্দ হোৱা নাই তো মই ফৰ্ম গেলেক ক্লিক কৰি এইটো মই হেৰি কৰি লৈছোঁ বেলেগ কৰি লৈছোঁ তো দেখিছে তো এইখনতো পচন্দ হোৱা নাই ক্ৰপ কৰি গৈছোঁ ক্ৰপত ক্লিক কৰাৰ পিছত মই আকৌ এখন মিলাই লৈছোঁ আৰু তো ভাল লগা অনুযায়ী আপোনালোকে কৰি ল'ব তো কালাৰটো বেলেগ এটা কৰিছোঁ কালাৰটো কৰিবলৈ প্লাছ আইকনটো আছে তো এইটো কালাৰ লৈ লৈছোঁ মই লৈ লোৱাৰ পিছত ইয়াত দেখিছে তো ইয়াত লগাই লৈছোঁ আৰু তো মোৰ এইটো কালাৰ পচন্দ হোৱা নাই তো মই এটা বেলেগ কৰিছোঁ বেকগ্ৰাউণ্ডত গৈ বেকগ্ৰাউণ্ডটো লগাব পাৰে অপশ্যনটোত গৈ তো বেলেগ এটা বেকগ্ৰাউণ্ড লগাই লৈছোঁ মই য়েল্ল' কালাৰ দেখিব পাৰিছে তো এইটো পচন্দ হোৱা নাই প্লাছত ক্লিক কৰিছোঁ তো এইটো লগাইছোঁ আৰু বেকগ্ৰাউণ্ডটো তো দেখিব পাৰিছে অ'কে তাৰপৰা বেকগ্ৰাউণ্ডত গৈ আকৌ আপোনালোকে এইটো কম বেজো কৰিব পাৰিব ইয়াত ক্লিক কৰি আপোনালোকে আখৰগাল চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত পাই যাব দেখিছে AB ফন্ট বুলি পাই যাব তাত গৈ আপোনালোকে আখৰগাল চেঞ্জ কৰিব পাৰিব তো মোৰ ভাল লগা অনুযায়ী মই ফন্টকেইটা লৈ লৈছোঁ দেখিছে আৰু এইটোৱে লৈ লৈছোঁ মই মোৰ যিহেতু ভাল লাগিছে তাৰপৰা ইউটিউবত যাব চাৰ্চ কৰি ল'ব এনেকৈ মই বনাইছোঁ আৰু এখন তো মই ইয়াত স্ক্ৰীনশ্বট লৈ লৈছোঁ বিকাশ ষ্টাৰ এখন তো মই প্ৰথমত যেনেকৈ দেখাইছিলোঁ থাম্বনেলখন যেনেকৈ ক্লিক কৰিছে আপোনালোকে সেনেকুৱা ষ্টাইলত লৈ ল'ব তাৰপৰা ডিম্পু বৰুৱাৰ এখন লৈ লৈছোঁ ডিম্পু দাৰ এখন ভাল লগা এখন তো এইখনে লৈ লৈছোঁ তো ইয়াত লৈ মই পিক্সেল লেব আকৌ আহি গৈছোঁ প্লাছ আইকন যোনটো আছে সেইটোত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত এই বিকাশ যাৰ যোনটো এইখন আছে ৰিচিপশ্যন পাৰ্টি যোনখন আছে সেইখন মই লৈ লৈছোঁ আৰু তো ইজি হয় ইমান টানো নহয় তো মই মিলাব লাগিব এতিয়া
এখন মিলাব লাগিব এই কিনাৰত ধৰি এনেকৈ জুম আউট জুম ইন কৰিব পাৰে আৰু তো মিলাই লৈছোঁ মই তো আৰু এখন ফটো ল'ব লাগিব এতিয়া ডিম্পু দাৰ এইখন ফটোৱে লৈছোঁ মিলাই লৈছোঁ তো মিলোৱাৰ পিছত লৈ লৈছোঁ আৰু তাৰপৰা ইয়াত মিলাব লাগিব এপটোত দেখিব পাৰিছে এতিয়া বেলেগ এখন ফটো লৈছোঁ UK07 বাবু ভায়াৰ তো এইখন লৈছোঁ অ'কেত ক্লিক কৰি দিছোঁ ইয়াত দেখিব কিনাৰত কাৰ চিনটোত ৰাইট ক্লিকটোত ক্লিক কৰি এখন মিলাই লৈছোঁ এই কিনাৰ যোনটো আইকন আছে দেখিছে সেনেকৈ কৰি বেকা কৰিব পাৰে ফটোখন এতিয়া মই আঁকিব লাগিব ওপৰত তো তলত যাব তাৰপৰা তলত যোৱাৰ পিছত ড্ৰৰ যোনটো অপশ্যন আছে তাত ক্লিক কৰি তো এইটো ড্ৰ কৰিব পাৰিব আৰু মানে আঁকিব পাৰিব মই এতিয়া আঁকি লওঁ তো আঁকি লৈছোঁ ঠিক আছে তো এইটো অপশ্যন কৰিব বেকা যোনটো কাৰ্চিন আছে যদি অঁতৰাবলৈ হ'লে চ' দেখিব পাৰিছে অলপ স্কিপ কৰি দিছোঁ আৰু তো দেৰি হ'ব ভিডিঅ'টো দীঘলো হৈ যাব তো ফ'ল' কৰি যাওক আপোনালোকে তো তেতিয়া পাৰিব বনাব অলপ টাইম দিব তো এইটো বনাবলৈ মোৰ টোটেল 20 মিনিটছ বা 15 মিনিট লাগিব 100% দিব তেতিয়া বনাব পাৰিব তো এইটো মই মিলাই লৈছোঁ আৰু তো মই এইটো বেলেগ এটা কৰি লৈছোঁ কালাৰটো পচন্দ হোৱা নাই তো দেখিছে এটা উজ্জ্বল কালাৰ লৈ লৈছোঁ উজ্জ্বল কৰি লৈছোঁ এতিয়া প্লাছ আইকনত গৈ মই ইউটিউবৰ এটা আইকন লৈ লৈছোঁ তো আইকনটো লোৱাৰ পিছত বহাব লাগিব মিলাই মেলি তো ইয়াত বহাই দিছোঁ তো পিছত চাই লওঁ কি হয় ঠিক আছে তো যেনেকৈ মিলাব লাগিব আৰু মই এতিয়া ব্ৰাউজাৰত গৈ এখন স্ক্ৰীন ডাউনলোড কৰি লৈছোঁ ইয়াত লিখি দিব যিকোনো য়েল্লো স্ক্ৰীন বুলি তো আপোনালোকে যোনটো বেকগ্ৰাউণ্ড লগাবলৈ হ'লে এনেকৈ লিখি দিব এনেকুৱা ধৰণৰ স্ক্ৰীন লাগে আপোনালোকক তো মই প্ৰথমতে কৈছিলোঁ যে তো মই ইয়াত এখন স্ক্ৰীন লৈ ল'ম তো মই স্ক্ৰীনশ্বট লৈ এখন স্ক্ৰীন লৈ ল'ম তো এখন স্ক্ৰীনশ্বট লৈ মই লৈ লৈছোঁ তো আপোনালোকেও লৈ ল'ব পাৰে তো আপোনালোকৰ যেনেকুৱা পচন্দ হয় তেনেকুৱা ল'ব তো ইয়াত গৈছোঁ মই প্লাছত লগ কৰি তো স্ক্ৰীনখন ল'ব লাগিব তো এখন ক্লিক কৰি ইয়াৰ গোল অপশ্যনটোত গৈছোঁ মই মিলাই লৈছোঁ আৰু তো ঠিক আছে মিলাই লোৱাৰ পিছত তলত যোনটো অ'কেত কাৰ্চিন আছে তো ইয়াত মই বহাই এতিয়া মিলাই ল'ম মই এতিয়া হিমন্ত মামা এখন ফটো লৈ লৈছোঁ ফটোখন তো মই ইয়াত বহাব লাগিব মিলাই ল'ব লাগিব আৰু তো ইফালে গোলটো মিলাই লৈছোঁ লগাবলৈ হ'লে গোলটো আছে গোলটো আপোনালোকে কালাৰটো চেঞ্জ কৰিব পাৰে তো তলত কালাৰ অপশ্যন পাব এইটো চেঞ্জ কৰিব পাৰে তো হিচাপত আৰু থাম্বনেইল কেইখন এতিয়া মই বগা অকণমান আঁচ লিখা কৰিব লাগিব ক্লিক কৰি মই তলত গৈছোঁ এইটো অপশ্যনত ক্লিক কৰি অলপ বহাই লৈছোঁ তেতিয়া হৈ যাব মানে তো দেখিছে বগা দেখাব পাৰিছে আপোনালোকে ইয়াত ক্লিক কৰি আকৌ এইটোত গৈছোঁ দেখিছে অলপ বগা কৰি লৈছোঁ আৰু তেতিয়া ধুনীয়া হ'ব দেখিবলৈ তো এইটো মিলাই লৈছোঁ তো মই এতিয়া কাৰ্চিন ল'ম বুলি ভাবিছোঁ তো এৰ' যোনটো অপশ্যন আছে তাত গৈ পাই যাব কাৰ্চিন কেনেকুৱা ধৰণৰ লাগে আপোনালোকে তো মই মিলাই লৈছোঁ এতিয়া তো এইটো মিলাই লৈছোঁ এইটো মই কৈছিলোঁৱে যিহেতু এইটো বেলেগ কৰিব লাগিব বেলেগ এটাত অলপ ইফালে আনিব লাগিব এতিয়া তো 100% ৰেডি হৈ গ'ল তো এতিয়া ছেভ কৰিব লাগিব ফটোখন 3 ডটত যাব এক্সপোৰ্ট ইমেজ অপশ্যনটোত ক্লিক কৰি
ইয়াত দেখিব তো ভেৰি হাইট ক্লিক কৰি সেভ গেলেৰীত ক্লিক কৰি দিব তাৰপৰা এড আহিব তো 5 সেকেন্ড ওয়েট কৰিব আপোনালোকৰ বেলেগো আহিব পাৰে মানে 15 সেকেন্ডো আহিব পাৰে তাৰপৰা কাট কৰি দিব কাট কৰাৰ পিছত আপোনালোকৰ গেলেৰীত সেভ হৈ যাব তো মই গেলেৰীটো ওপেন কৰি দেখাই দিছোঁ দেখিছে এখন সেভ হৈ গৈছে তো গাইস তো এনেকৈ আপোনালোকে থাম্বনেইল বনাব পাৰে যদি ভিডিওটো ভাল লাগিলে এটা লাইক কৰি দিব চেনেলটোত কোনোবা নতুন আছে যদি সাবস্ক্ৰাইব কৰি দিব লগ পাম নতুন এটা ভিডিঅ'ত